নমস্কার, মই ভানু শৰ্মা। আমি আমাৰ ছালখন সদায় উজ্জ্বল হোৱাটো বিচাৰোঁ, মস্ত হোৱাটো বিচাৰোঁ। তাৰ কাৰণে এটা সহজ উপায় আগবঢ়াইছোঁ, খুব সহজ, আপোনাৰ ঘৰতেই থাকে। সেয়া হৈছে ৰঙালাওৰ গুটি। ৰঙালাওৰ গুটি আমি সদায় পেলাই দিয়াই হয়, বা সৰুতে আমি খুব ভাজি খাইছিলোঁ। ৰঙালাও গুটি ল'ব এমুঠিমান, আৰু তাৰ লগত ল'ব তেতেলী গুটি এমুঠি। এই দুয়োটা আপুনি ৰাতিটো পানীত তিয়াই থৈ দিব, পিছদিনা আপুনি মিক্সিত পেষ্ট কৰি দিব। আৰু পেষ্ট কৰাৰ পিছত চেকি ল'ব, খুব ধুনীয়াকৈ আপুনি চেকি ল'ব। আৰু চেকি লৈ সেই মিশ্ৰণটো আপুনি গ্লিচাৰিন দিব দুচামুচ, আৰু এই মিশ্ৰণৰ পানী দিব দুচামুচ। দুই মিশ্ৰণটো আপুনি এটা স্প্ৰে বটলত থৈ দিব। নিয়মিত আপুনি যেতিয়াই মুখখন ফেচ ৱাশ্ব কৰিব, কৰোৱাৰ পিছত এই মিশ্ৰণটো দি স্প্ৰে কৰিব। আৰু এই যে ৰঙালাওৰ গুটি, ৰঙালাওৰ গুটিত ভিটামিন এ থাকে, ই থাকে, কে থাকে, জিংক থাকে, অমেগা থ্ৰী থাকে, আৰু ইয়াৰ উপৰিও ছালফাৰ থাকে। এই আটাইকেইটা থকাৰ ফলত আমাৰ ছালখন মানে বেষ্ট ষ্ট্ৰং হয়। স্পেচিয়েলি ছালৰ যিবোৰ পৰ্চ আছে, পৰ্চবোৰ আমাৰ পৰিষ্কাৰ হৈ থাকে, ডেড চেলসমূহ নাইকিয়া হৈ যায়। সেইকাৰণে মই ষ্ট্ৰং বুলি কৈছোঁ। আৰু ইয়াৰ উপৰি ছালৰ উজ্জ্বলতাটো যথেষ্ট পৰিমাণে বাঢ়ে। আৰু গ্লিচাৰিন কথাটো ক'বই নালাগে, সি পুৰণি কালৰ পৰাই আমাৰ ছালৰ কাৰণে অতি উপকাৰী, আৰু ই ছালক মইষ্ট কৰি ৰাখে। তেতেলীৰ গুটিয়ে আমাৰ ছালখন বগা কৰাত সহায় কৰে, নহয়নে ভাল উপায়?